এ শুনা মোৰ ডাঙৰ ককায়ে, ও হে শুনা কাণ পাতি, জুহি খহি যাবা ধসি আজু ককাৰ ঘৰ খনি, কাকা হাত লতাই ধৰে বেৰি বেৰি, ও কাকা ঐ লতাই ধৰে বেৰি বেৰি, ও দুদিন পিছত এই ছবি হব নেকি অচিনাকি, কাকা হাত হব নেকি অচিনাকি, ও কাকা ঐ হব নেকি অচিনাকি, খেতি বাতি করবা এল্লা গাঁৱৰ ডেকা বুঢ়া, গাঁৱৰ ডেকা বুঢ়া, কুঁহিয়াৰ শালত টিঙে টিঙে নাই আজি চুৰা, নাই আজি চুৰা, নকৰে খেতি বাতি গাঁৱৰ ডেকা বুঢ়া, কাকা হাত কেনকে কিনো কৰা কৰা, দিলা যোনে যেনকে পাই, যোনে যেনকে পায়, ট্রেক্টর আহি হালৰ গৰু দিলেহি বিদায়, দিলেহি বিদায়, লাভৰ মূলত ঘটি বাতি ফুটা কৰিও নাই, কাকা হাত কেনকে আছানো চাই, ধসি ঘৰৰ জপা পেৰা, ঘৰৰ জপা পেৰা, গৰু ছাগাল আহি ভাঙে ঘৰৰ তাঁতি বেৰা, ঘৰৰ তাঁতি বেৰা, ঢেঁকী হালো যাবৰে হল কিয় কৰা হেলা, কাকা হাত কিয় কৰা অৱহেলা, ঐ কাকা ঐ কিয় কৰা অৱহেলা, খাইছিল কৰি ধৰি, খাইছিল কৰি ধৰি, আজিকালিৰ চলি পলি গোলে কৃষ্ণ হৰি, দূৰতে কৃষ্ণ হৰি, হাউৰি খাওৱা পথাৰ খৰি বদত পৰে ঋণী ঋণী, ঐ কাকা হাত মনত পৰে ঋণী ঋণী, ঐ কাকা ঐ মনত পৰে ঋণী ঋণী, এ শুনা বৰ ডাঙৰ কথায়ে, ও হে শুনা কাণ পাতি, এ জুহি খহি যাবা ধসি আজু ককাৰ ঘৰ খনি, কাকা হাত লতাই ধৰে বেৰি বেৰি, ও কাকা ঐ লতাই ধৰে।